নমস্কাৰ, স্বাগতম জনাইছো নিউজ কেনলৰ ষ্টুডিঅ'ৰ প্ৰস্মিতা গোস্বামী। এতিয়া বিতং খবৰ। উচ্চতৰ মাধ্যমিক চূড়ান্ত বৰ্ষৰ পৰীক্ষাৰ ফলাফল ঘোষণা কৰা হৈছে। কলা শাখাত উত্তীৰ্ণৰ হাৰ হৈছে 98.93%। কলা শাখাত প্ৰথম বিভাগত উত্তীৰ্ণৰ সংখ্যা হৈছে 58,244 গৰাকী। কলা শাখাৰ দ্বিতীয় বিভাগত উত্তীৰ্ণ হৈছে 89,520 গৰাকী পৰীক্ষাৰ্থী। কলা শাখাৰ তৃতীয় বিভাগত উত্তীৰ্ণৰ সংখ্যা 42,029 গৰাকী। কলা শাখাত 2020 বৰ্ষত উত্তীৰ্ণৰ হাৰ আছিল 78.28%। গতিকে বিগত বৰ্ষৰ তুলনাত এবাৰ যথেষ্ট ভাল সংখ্যক কলা ছাত্ৰ ছাত্ৰী উত্তীৰ্ণ হৈছে কলা শাখাত। আনহাতে বাণিজ্য শাখাত উত্তীৰ্ণৰ হাৰ 99.57%। বাণিজ্য শাখাত প্ৰথম বিভাগৰ উত্তীৰ্ণ পৰীক্ষাৰ্থী 11,189 গৰাকী। বাণিজ্য শাখাত দ্বিতীয় বিভাগত উত্তীৰ্ণ 5,497, তৃতীয় বিভাগত উত্তীৰ্ণ 1,678 গৰাকী। বাণিজ্য শাখাত 2020 বৰ্ষত উত্তীৰ্ণৰ হাৰ আছিল 88.18%। আনহাতে বিজ্ঞান শাখাত উত্তীৰ্ণৰ হাৰ 99.06%। বিজ্ঞান শাখাত প্ৰথম বিভাগত উত্তীৰ্ণ 32,917 গৰাকী, দ্বিতীয় বিভাগত উত্তীৰ্ণ 4,609 গৰাকী আৰু তৃতীয় বিভাগত উত্তীৰ্ণ 5,042 গৰাকী। হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিলে হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাৰ উচ্চতৰ মাধ্যমিক পৰীক্ষাৰ ফলাফল ঘোষণা কৰিছে। ফলাফলৰ উত্তীৰ্ণৰ হাৰ যথেষ্ট আশাব্যঞ্জক। প্ৰায় 99% অধিক ছাত্ৰ ছাত্ৰী আটাইকেইটা বিভাগতে উত্তীৰ্ণ হৈছে। আমি যদি সমসাময়িকভাৱে অন্যান্য ভাৰতবৰ্ষৰ CBSEৰ ফলাফল চাওঁ, তেন্তে CBSEৰ ফলাফলতো 99.37% ছাত্ৰ ছাত্ৰী উত্তীৰ্ণ হৈছে। আৰু আমাৰ ইয়াত কলা শাখাতে আমাৰ আটাইতকৈ বেছি ছাত্ৰ ছাত্ৰী থাকে। ইয়াতে 189,793 কলা শাখাত উত্তীৰ্ণ হৈছে। কমাৰ্চত 18,364 গৰাকী আৰু বিজ্ঞান শাখাত 38,068 গৰাকী ছাত্ৰ ছাত্ৰী উত্তীৰ্ণ হৈছে। এটা প্ৰশ্ন আহিব পাৰে যে এইবাৰ যিহেতু ছাত্ৰ ছাত্ৰীৰ সংখ্যাটো, পাছ কৰা সংখ্যাটো বেছি, উত্তীৰ্ণৰ হাৰটো বেছি, নামভৰ্তিৰ ক্ষেত্ৰত আমাৰ আসনৰ নাটনি হ'ব পাৰে নেকি? ইতিমধ্যে আমি যিখিনি আমাৰ চৰকাৰী মহাবিদ্যালয় আৰু আমাৰ যিখিনি প্ৰাদেশিকৃত মহাবিদ্যালয় তাৰ আমাৰ হিচাপ আছে। ইয়াতে আমাৰ প্ৰায় 170,000 আসন এই দুই আমাৰ ইয়াতে আছে। তাৰ উপৰিও বহুখিনি প্ৰাইভেট কলেজ আছে, ভেঞ্চাৰ কলেজসমূহ আছে আৰু ইয়াৰে পৰা যথেষ্ট সংখ্যক ছাত্ৰ ছাত্ৰী বিভিন্ন প্ৰফেচনেল কোৰ্ছ কৰিবৰ কাৰণে ইঞ্জিনিয়াৰিং, মেডিকেল, তাৰ উপৰিও পলিটেকনিকত পঢ়িবলৈ যায় আৰু এটা সংখ্যক ড্ৰপ আউট থাকে যে তেওঁলোকে আৰু উচ্চ শিক্ষাত তেওঁলোকে কলেজত নামভৰ্তি নকৰে। তো এই বিষয়খিনি লৈ আমি ইতিমধ্যে যথেষ্ট চিন্তা চৰ্চা কৰি আছোঁ। আমি ক'ত ক'ত আসনৰ সংখ্যা আমি বৃদ্ধি কৰিবলগীয়া হ'ব সেইখিনি আমি পৰ্যালোচনা কৰি আছোঁ। কিন্তু এতিয়ালৈকে মোৰ হাতত ভেঞ্চাৰ কলেজত কিমান আসন আছে সেইখিনি বা প্ৰাইভেট কলেজত কি আছে সেইখিনি তথ্য আমি এতিয়ালৈকে সংগ্ৰহ কৰা নাই। প্ৰথম যদি আমি এইখিনি চাই লওঁ কেনেধৰণে ফিল আপ হয়, কোনো ছাত্ৰ ছাত্ৰীয়ে আসনৰ সমস্যাত নামভৰ্তিৰ কাৰণে যাতে সমস্যাত পৰিব লগা নহয় তাৰ কাৰণে আমি কাৰ্যকৰী ব্যৱস্থা গ্ৰহণ কৰিম। সকলো ছাত্ৰ ছাত্ৰীলৈ, উত্তীৰ্ণ হোৱা সকলো ছাত্ৰ ছাত্ৰীলৈ মোৰ ফালৰ পৰা মই শুভেচ্ছা জ্ঞাপন কৰিছোঁ। সেইটো মহাবিদ্যালয় কৰ্তৃপক্ষই নিৰ্ধাৰণ কৰিব, সেইটো আমি নকৰোঁ। কোনো মহাবিদ্যালয়ে যদি ভাবে যে তেওঁলোকে নামভৰ্তিৰ কাৰণে আকৌ এটা বেলেগ টেষ্ট পাতিব বা কিবা স্ক্ৰিনিং এটা কৰিব, এইটো তেওঁলোকৰ কথা। আমি তেওঁ এই ক্ষেত্ৰত ইনষ্ট্ৰাকশ্যন নিদিওঁ, আমি ইনষ্ট্ৰাকশ্যন নিদিওঁ। অসন্তুষ্ট প্ৰকাশ কৰিবলগীয়া প্ৰায় সকলোখিনিতো পাছেই কৰিলে, গতিকে যিসকল অসন্তুষ্ট থাকিব তেওঁলোকক নিশ্চিতভাৱে আমি তেওঁলোকক, তেওঁলোকে যদি আবেদন কৰে সেই আবেদনৰ ভিত্তিত আমি সিদ্ধান্ত গ্ৰহণ কৰিম নিশ্চিতভাৱে। এই পৰীক্ষাৰ ফলাফলক লৈ ভেলু আছে নে নাই তাক লৈ কিছুমান প্ৰশ্ন অৱতাৰণা হৈ আছে, এই ফলাফল যিবিলাক মেট্ৰিকৰে হওক, হায়াৰ ছেকেণ্ডেৰীয়ে হওক, যে আমি নিৰ্দিষ্ট এটা তথ্যৰ আধাৰত দিব বিচাৰিছোঁ। মেট্ৰিকত যেনেকৈ ক্লাছ নাইনত তেওঁলোকে কিমান নম্বৰ পাইছিলে তাৰ পৰা 1% আমি নম্বৰ যেনেকৈ লৈছিলোঁ, টেষ্ট পৰীক্ষাৰ পৰা নম্বৰ লৈছিলোঁ, ইয়াতো আমি তেওঁলোকৰ যিটো মেট্ৰিকৰ পৰীক্ষা দি আহিছিলে, পাছ কৰি আহিছিলে, সেই মেট্ৰিকৰ নম্বৰটোক আমি আধাৰ হিচাপে ল'ব বিচাৰিছোঁ। গতিকে ইয়াত মোক প্ৰশ্ন কৰিব কোনোবাই পাৰে যে ইমান শতাংশ, 5% কিয় ইমান বেছি?
আমার হায়ার সেকেন্ডারি সদায় 5% বেশি, আমার যাবার 88% আসে, এটা এবার 99% হয়েছে, 88 99 হয়েছে, মানে 10-11% বাড়িছে। যেহেতু গোটেই লড়া ছোৱালীখিনি একটা স্ক্রিনিং হয়, মেট্রিকত পাশ করিয়েই আহে, গতি হায়ার সেকেন্ডারিত আমার 5% মেট্রিকতকে সদায় বেশি থাকে, আর এইবারও আমার বেশি হয়েছে। গতি মেট্রিকর পরীক্ষার আধার আর যিখিনি সাবজেক্টত প্র্যাকটিক্যাল আসে, সেই প্র্যাকটিক্যালখিনিতো আমার পরীক্ষা হয়ে গেছে, গতি তার তথ্যর আধারত আর ইন্টারনাল একটা এসেসমেন্ট, সেটা সেই বিদ্যালয় বা স্কুল কর্তৃপক্ষ সেটা নির্ধারণ করেছে। গতি ইয়াত সাংঘাতিক ধরনের সন্দেহ করবলিয়া বা কিনা একটা খেলিমেলি হয়েছে, ইয়ার ভ্যালু না থাকবে এই কথা নহয়, নিশ্চিত হবে। আমি যে সর্বভারতীয় পর্যায়ত এনে ধরনের হয়েছে, প্রায়বিলাক রাজ্যতো একে ধরনের মূল্যায়ন হয়েছে, গতি এই মূল্যায়নের এই সার্টিফিকেটখনের ভ্যালু ন থাকা কথাটা নয়, ভ্যালু নিশ্চিতভাবে থাকি। 15 দিনমান আগতে কামরূপত একটা ঘটনা সংঘটিত হয়েছিল যে টাকার বিনিময়ত নম্বর এনেকা ধরনের অভিযোগ আপনাকে একশনও লৈছিল, তারপর যে এটা যে রেজাল্ট, যেহেতু দুইটা হায়ার সেকেন্ডারি হোক বা মেট্রিকের হোক রেজাল্ট ওলালে, আমি নিশ্চিত, কারণ এই নম্বর মূল্যায়নের গোটেই প্রক্রিয়াটোত ক্রস এক্সামিনেশনের সম্পূর্ণ ব্যবস্থা আছিল, কোনো এজন বা দুজন ব্যক্তি এই করবা কাম নহয় বা করবলেক দিয়াও হওয়া নাই, প্রত্যেক স্কুলের কারণে কমিটি গঠন করে দিয়া হয়েছে। এ স্কুলখনের প্রধান শিক্ষক গিয়ে পেলে বি স্কুলখনের মূল্যায়ন পদ্ধতি চাইছে, বি স্কুলের প্রধান শিক্ষকে কোনোবা সি বা ডি স্কুলের মূল্যায়ন পদ্ধতি চাইছে, গতি ক্রস এক্সামিনেশন সকলতে হয়েছে, গতি ক্রস এক্সামিনেশন হয়েছে কারণে কোরবাত কিনা একটা আমার যেটা পোহরলে আছে আমি লগেলগে ব্যবস্থা গ্রহণ করেছো। মই ভাবো যে ইয়াত কোনো সন্দেহ করবলিয়া কতো কতো বেমেজালি হয়েছে বলে মানে নাভাবো। হয় হয় মই নগালেণ্ডলে যাম, অসম নগালেণ্ড সীমান্তত আমার দুই এটা জায়গাক লৈ পেলে অলপ বিবাদ আছে বা বিবদমান যে পরিস্থিতি আছে, সেই বিষয়ে আমার চিফ সেক্রেটারি আর তেওঁলোকৰ চিফ সেক্রেটারির মাজত একটা আলোচনা অনুষ্ঠিত হব, আলোচনাটো মই খুব ফলপ্রসূ হব বলে মোর ফলের ধারণা। সেটো আপনাদের গম পাব, আগতে আলোচনাটো হয়ে লোক শিক্ষানুষ্ঠানের কিছু অভাব হয়, বাহিরে যায় বহু ছাত্র ছাত্রী, কিন্তু এবার সেই পরিবেশ তো হওয়া নাই বা বহু অভিভাবকে বাহিরে পঠাবো বিচরা নাই, এবার পার্সেন্টেজ যথেষ্ট বেশি, এটা সেই কারণে আমার যখন লড় ছাড়ি থাকি পেলে পড়ি কারণে চক ছাত্র ছাত্রী বাহিরলে যাওয়াটো এইটো যুগে যুগে আদিম অবস্থার যেতিয়ার শিক্ষা আরম্ভণি হয়েছে, শিক্ষা গ্রহণ করবলে মানুষ বাহিরলে যায়, এটা একটা খুব স্বাভাবিক কথা আর এটু খুব ইতিবাচক প্রবণতা। যে আজি যদি আমি অসমৰ সেই শিক্ষার দুখমুখালিত যিসকল লোক শিক্ষিত হয়েছিল তেওঁলোক কত পড়েছিল বলে কলে তো আমি দেখা পাম যে তেওঁলোক কলিকতালে গৈছিল, তেওঁলোক ঢাকালে গৈছিল, তেওঁলোক দিল্লীলে গৈছিল, তেওঁলোক বেনারসলে গৈছিল, গতি বাহিরলে ছাত্র ছাত্রী যাব, যাওয়াটো খুব মই যাওয়াটো বিচাৰো, গলে ভাল আর যিমান সংখ্যক আমার সংখ্যাটো বৃদ্ধি হলেও ভাল, আর যিখিনি ছাত্র ছাত্রী অসমত থাকি যাব মই শিক্ষামন্ত্রী হিসাবে সকলকে আশ্বস্ত করব বিচাৰিছো, ইয়াত আমার আসনের নাটনি নহব, কিন্তু কিছুমান বিষয় আছে যেনে বিজ্ঞান শিক্ষা বা বাণিজ্য শিক্ষা, ইয়াত আমার আগরে পৰা আমার আসনের সংখ্যাটো কম আছে, কিন্তু এইবারের পৰা আমি এটা পর্যায়ক্রমে আসনের সংখ্যা বৃদ্ধি করার কারণে আমি ব্যবস্থা গ্রহণ করি। এইটো বাইলেটারেল কিছুমান আলোচনাও চলি আছে, আর কিন্তু আমি অসম রাজ্য সরকার হিসাবে নির্দিষ্ট কিছু পদক্ষেপ লৈছো যে আমি আমার যিখিনি আমার যেটা কনস্টিটিউশনাল বাউন্ডারি বা সাংবিধানিক যে আমার সীমা, সেই সাংবিধানিক সীমা সুরক্ষিত করার কারণে আমার সরকার দায়বদ্ধ আর দায়বদ্ধতার আমি কাম করি। পর্যায়ক্রমে যদি এতিয়া এইকেইদিন আমার পরিস্থিতিটো ভালোলে আহিছে, আমার কোভিড সংক্রমণটো কমি আহিছে, গতি কোভিড নিয়ন্ত্রণের মাজলে আহিছে, গতি প্রথম অবস্থাত যিবিলাক মানে পরীক্ষা দিবলগা আছে ফাইনাল ইয়ারও আছে, সেই ক্লাসখিনি আমি প্রথমতে তাতে আরম্ভ করব, আরম্ভ করে পর্যায়ক্রমে বিদ্যালয়সমূহ খুলিম, সকল বিদ্যালয় আমি খোলার পক্ষত আমি একটা স্থিতি লৈছো, যিমান পাৰো সিমান সোনকালে আমি স্কুলবিলাক খুলি দিব লাগে। থ্যাংক ইউ।
গভ এণ্ড প্ৰভিঞ্চিয়েলাইজড 169,852 আৰ্ট চায়েন্স কমাৰ্চ গোটেইখিনি সোমাই আছে, ইমানখিনি ছিট খালী আছে, এখন আছে আমাৰ। হেল্ল' কৰিছে যে উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ ফলাফল ঘোষণা কৰাৰ পিছতে যাতে আসনৰ বাবে অসুবিধাৰ সন্মুখীন নহয় তাৰ বাবে তেওঁ ইতিমধ্যে উল্লেখ কৰিছে যে 169,000 ছিট ইতিমধ্যে খালী আছে অসমৰ মহাবিদ্যালয়, গতিকে তাত তেওঁলোকে নামভৰ্তি কৰিব পাৰিব আৰু আনুষাংগিক যিখিনি থাকি যাব সেইখিনি শিক্ষাৰ্থীয়ে বৰ্তমান প্ৰাইভেট কলেজত বা যি ব্যক্তিগত খণ্ডৰ বিদ্যালয় আছে সেইসমূহত অধ্যয়ন কৰিব পাৰিব। তাৰ সঠিক তথ্য এতিয়ালৈকে জানিব পৰা হোৱা নাই যদিও ইতিমধ্যেই অসম চৰকাৰৰ যিসমূহ আচলতে বিদ্যালয় আছে বা মহাবিদ্যালয় আছে তাত ইতিমধ্যে 169,000 ছিট খালী থকাৰ কথা তেওঁ ইতিমধ্যে উল্লেখ কৰিছে আৰু সমান্তৰভাৱে উল্লেখ কৰা হৈছে যে উচ্চতৰ মাধ্যমিক চূড়ান্ত বৰ্ষৰ পৰীক্ষাৰ ফলাফল ইতিমধ্যে তুলনামূলকভাৱে বিগত বৰ্ষৰ তুলনাত এইবাৰ যথেষ্ট ভাল ফলাফল লাভ কৰিবলৈ সক্ষম হৈছে, তাতে সন্তুষ্টি প্ৰকাশ কৰিছে আৰু যাৰ কোনো ধৰণৰ মনত যদি অসন্তুষ্টি থাকে তেওঁলোকে পুনৰ আবেদন কৰিব পাৰিব, সেই সন্দৰ্ভত চিন্তা চৰ্চা কৰিব বুলি উল্লেখ কৰিছে শিক্ষামন্ত্ৰীগৰাকীয়ে। হ'বই লাগিব আৰু যিহেতু এবাৰ উত্তীৰ্ণ সংখ্যাও বেছি আৰু চৰি কলেজৰ ছিট কেপাচিটিও কম হ'ব, সেইবাবে চৰকাৰে যাতে এটা উচিত পদক্ষেপ লয় তাৰ বাবে মই অনুৰোধ জনাইছোঁ চৰকাৰক। ৰিজাল্ট মোৰ 90.6 হৈছে, ভবামতে তো হোৱা নহ'লে বাৰু ইয়াতকৈ পৰীক্ষাত দিয়া হ'লে মই অলপ ভাল হ'লহেঁতেন বুলি মই ভাবিছোঁ। এনেকুৱা কৰিব নালাগিছিল, আচলতে আমি শিক্ষাৰ্থীসকলে জানো যে পৰীক্ষাটো নিদিয়াৰ কাৰণে আমাৰ কিমান দুখ হৈছে, সেইটো বেলেগে হয়তো অনুভৱ কৰিব নোৱাৰিব, অসুবিধাত পৰিবই, কিয়নো ৰেংক পোৱা ছাত্ৰ ছাত্ৰীসকলক সেই অনুষ্ঠানখিনিয়ে নিজে মাতি লৈ যায় আৰু এবাৰ যিহেতু ৰেংক নাই তো এণ্ট্ৰেঞ্চে হ'ব নাই, অসুবিধা নহয়, তেতিয়া ছাত্ৰ ছাত্ৰীয়ে নিজৰ যোগ্যতা অনুসৰিয়ে শিক্ষানুষ্ঠানসমূহ। সৰকাস শিক্ষাৰ্থীৰ সৈতে উপস্থিত আছে উৎপল হালৈ আমি আগবঢ়াইছোঁ। উৎপল হালৈ আজি প্ৰতিক্ৰিয়া কেনেধৰণৰ ফলাফলৰ পিছতে ছাত্ৰ ছাত্ৰীসকলৰ প্ৰতিক্ৰিয়া আমি আগবঢ়াম। উৎপল হালৈ ৰিপৰ্ট। এই মুহূৰ্তত আমি উপস্থিত আছোঁ মহানগৰীৰ ৰামানুজন জুনিয়ৰ কলেজত আৰু ৰামানুজন জুনিয়ৰ কলেজৰ এইবাৰ ছাত্ৰ ছাত্ৰীৰ সংখ্যা আছিলে 145 জন আৰু 145 জন ছাত্ৰ ছাত্ৰীৰ বিপৰীতে 145 জনে পাছ কৰিছে আৰু সেয়া হৈছে তাৰ দৃশ্য। আৰু এই মুহূৰ্তত মই সুতি থকা এটা দৃশ্য দেখুৱাবলৈ আহ্বান জনাইছোঁ যে বিদ্যালয়ৰ ভিতৰভাগৰ পৰিৱেশত এই মুহূৰ্তত যদিহে চোৱা যায় বিদ্যালয়ৰ যিসকল শিক্ষক শিক্ষয়িত্ৰী আছে বা প্ৰবক্তা সকল আছে তেখেতসকলে ব্যস্ত হৈ পৰিছে নিজ নিজৰ কাম কাজত, কি ধৰণৰ মাৰ্কশ্বীটসমূহ তেখেতসকলে আহিছে আৰু সেইসমূহ পৰীক্ষা কৰি আছে আৰু ইয়াৰ সমান্তৰালভাৱে বিদ্যালয়খনৰ অধ্যক্ষ মহোদয় আছে আৰু অধ্যক্ষৰ পৰাও আমি কিছু কথা জানিবলৈ চেষ্টা কৰিম। ছাৰ, এইবাৰ কি ধৰণৰ ফলাফল আশা কৰিছিলে, কি ধৰণৰ হৈছে ফলাফল? হয়, এইবাৰ আমি ফলাফল আমি যোৱাবাৰৰ দৰে আশাটো ভালেই কৰিছিলোঁ আৰু এক্সপেক্টেশ্যন মতে আমাৰ ৰিজাল্টো হৈছে। চোৱা যায় যে যোৱাবাৰো আমাৰ 100% পাছ কৰিছে আৰু এইবাৰো 100% পাছ কৰিছে। আমাৰ টোটেল 145 জন পৰীক্ষা দিছিলে আৰু 145 জনে উত্তীৰ্ণ হৈছে। তাৰ 124 জন ফাৰ্ষ্ট ডিভিজন পাইছে আৰু 21 জনে ছেকেণ্ড ডিভিজন পাইছে। টোটেল ষ্টাৰ মাৰ্ক আপোনাৰ 66 জনে ষ্টাৰ মাৰ্ক পাবলৈ সমৰ্থ হৈছে। কিন্তু এইখিনি আমাৰ আজি টোটেল ৰিজাল্ট আছিলে আৰু যদি পৰীক্ষাটো হয়তো পাতিলে হয়তো 5-10% ইপিন সিপিন হৈ ধৰি লওকচোন পৰীক্ষাটো হ'লহেঁতেন। কিন্তু আমাৰ মূল্যায়নটো আমি ভাবোঁ যে মূল্যায়নটো সুন্দৰ হৈছে আৰু সঠিক মূল্যায়নে হৈছে, কাৰণ কিয় কি কাউন্সিলে যি পদ্ধতিত কৰিছে মেট্ৰিকৰ পৰাই ল'ৰা ছোৱালীৰ আচলতে পাৰ্চেণ্টেজ এটা অলৰেডি আহি যায় আৰু আমাৰ ইয়াতে যিহেতু প্ৰাইভেট কলেজ আমি সদায় ভাল ল'ৰা ছোৱালীখিনিক এডমিশ্যনেই দিওঁ আৰু সেইমতে তেওঁলোকৰ পাৰ্চেণ্টেজটো মেট্ৰিকৰ পৰা খুব ভাল পাৰ্চেণ্টেজ এটা আহি যায়। যিহেতু মেট্ৰিকৰ পৰা ভাল পাৰ্চেণ্টেজ আহি যায় আৰু আমাৰ যিহেতু ফাৰ্ষ্ট ইয়াৰ এণ্ড ছেকেণ্ড ইয়াৰ দুয়োটাতে আমাৰ 3টা 3টা 6টা এক্সাম হৈছিলে, গতিকে আমাৰ এছেছমেণ্ট কৰাৰ কাৰণে মূল্যাংকন কৰাৰ কাৰণে আমাৰ সুবিধা হৈছিলে আৰু যিহেতু মূল্যাংকন কৰাৰ কাৰণে সুবিধা হৈছিলে আমি সেই হিচাপে সঠিক মূল্যায়ন কৰিব পাৰিছোঁ। যোৱাকালি শিক্ষামন্ত্ৰী মহোদয়ে এটা কথা কৈছে যে এইবাৰ জেনেৰেলি ইমান এটা প্ৰব্লেম বিশেষ নহয়, আমাৰ যোৱা যিটো ছিট আছিলে যোৱাবাৰৰ ছিটত কৰি আমি এইবাৰ 50টা ছিট বঢ়াইছোঁ। আমি এটা কাৰণ কিয় কি যোৱাবাৰ আপোনাৰ মেট্ৰিকত আছিলে 70%, এইবাৰ 93%, গতিকে অট'মেটিকেলি বহুত ষ্টুডেণ্ট হৈছে আৰু যোৱাকালি মেট্ৰিকৰ ৰিজাল্ট দিয়াৰ পৰা আমাৰ কলেজত
ল'ৰা ছোৱালীৰে ভৰ্তি কেৱল ফৰ্ম নিয়া ল'ৰা ছোৱালী। এতিয়া কথাটো হৈছে আমাৰ অকণমান প্ৰব্লেম এটা হ'ব যে যোৱাবাৰ আমি ছায়েন্সত এবভ 60%ৰ পৰা আমি এপ্লাই কৰিব পাৰে, কিন্তু আমি এইবাৰ 60%ৰ পৰা এপ্লাই কৰিলেও আমি 60%ত এডমিশ্যন দিব নোৱাৰিম, কাৰণ পাৰ্চেণ্টেজটো হাই আৰু ষ্টুডেণ্টৰ সংখ্যাটো বাঢ়ি যাব। গতিকে এনেকুৱা এটা প্ৰব্লেম হ'ব, কাৰণ কিয় কি ছায়েন্সত জেনেৰেলি দেখা যায় যে ইমান ছিট দিব নোৱাৰে, কিয় কি প্ৰেক্টিকেলৰ কথা আহি যায়। প্ৰেক্টিকেলৰ কাৰণে তাত 100 বা 50টা যদি বঢ়াইও দিওঁ, সেইটো আমাৰ কাৰণে কেৱাছ হয়। গতিকে আমি সেই কেৱাছটো নিবিচাৰোঁ, নিবিচাৰি আমি যিখিনি প্ৰয়োজনীয় ষ্টুডেণ্ট আমি 10টা বা 20টা ছিট এইবাৰ ছায়েন্সত বঢ়াম। কিন্তু কথাটো হৈছে কি কিছু পৰিমাণে অলপ প্ৰব্লেম এটা হ'ব। ধন্যবাদ, এয়া আছিলে ৰামানুজ কলেজৰ অধ্যাপক ডাঙৰীয়াৰ মন্তব্য। আৰু এই মুহূৰ্তত আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ জৰিয়তে জনালোঁ যে ৰামানুজ মহাবিদ্যালয়ৰ 100 শতাংশ ছাত্ৰ ছাত্ৰী বাস কৰিছে, আৰু মোৰ সতীৰ্থ শেষবাৰৰ বাবে এই স্থানৰ দৃশ্যসমূহ দেখুৱাবলৈ অনুৰোধ জনাইছোঁ যে তেখেতসকল যিসকল শিক্ষক শিক্ষয়িত্ৰীসকল আছে এনেদৰে ব্যস্ত হৈ পৰিছে প্ৰত্যেকজনে নিজ নিজ কাম কাজত। আৰু এয়াই হৈছে পোনপটীয়া দৃশ্য হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফলৰ সমান্তৰালভাৱে যিসকল নতুন ছাত্ৰ ছাত্ৰীয়ে তেখেতসকলৰ ফৰ্ম নিয়াৰ কামত ব্যস্ত হৈ পোৱা দেখিবলৈ পোৱা গৈছে।